এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ হাতীমুৰাত আৰু মই হাতীমূৰাত এইকাৰণেই উপস্থিত আছোঁ এক বিশেষ দৃশ্য দেখুৱাম দেখুৱাইছোঁ এয়া মথাউৰিৰ ওপৰত এনেদৰে এইসকল লোকে আশ্ৰয় লৈ আছে আৰু লগতে ইয়াত যোৱা সোমবাৰে এক শোকাবহ ঘটনা হৈছিল এগৰাকী পয়সত্তৰ বছৰীয়া লোক ৰজনী বৈষ্ণৱ তেওঁ এই ইয়াৰে পানীত তেওঁ যাওঁতে পিছল খাই পৰি তেওঁ মৃত্যু হৈছিল আৰু তাৰপিছত আজি যিহেতু তিলনী আৰু দেখা গৈছে এনেদৰে এই পৰিয়ালটোৱে এই মথাউৰিৰ ওপৰত সেই তিলনী কৰ্ম কৰিবলগীয়া হৈছে যিহেতু তেওঁলোকৰ ঘৰত এতিয়াও বানপানীৰ কবলত আছে তেওঁলোকে এতিয়াও নিজৰ ঘৰখনলৈ উভতি যাব পৰা নাই যাৰ ফলত এনেদৰে এই মথাউৰিতে তেওঁলোকে আশ্ৰয় লৈ আছে অস্থায়ী শিবিৰ স্থাপন কৰি আৰু সমান্তৰালকৈ দেখা গৈছে যোৱা সোমবাৰে যি শোকাবহৰ ঘটনা হৈছিল ইয়াত এই বাঢ়নী পানীত যাওঁতে পিছল খাই সেই পয়সত্তৰ বছৰীয়া লোকজনৰ পৰলোকপ্ৰাপ্তি হয় আৰু তাৰপিছতে দেখা গৈছে আজি যিহেতু তিলনি আৰু এই তিলনিৰ দিনা দেখা গৈছে এই হাতীমৰা মথাউৰিত আশ্ৰয় লোৱা এইসকল লোক আৰু এই লগতে এই পৰিয়ালটো এনেদৰে এই স্থানতে যি অস্থায়ী আশ্ৰয় শিবিৰ স্থাপন কৰি তেওঁলোকে ইয়াত এই তিলনি পৰ্ব কৰিবলগীয়া আমি সেই পৰিয়ালটোৰ কাষলৈ যায় আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু আজি আপোনালোকৰ তিলনি কেনেকৈ কৰিলে আজি এই কামবিলাক আমি ইয়াতে কৰিলোঁ হেৰি মাথাতে কৰিলোঁ কিন্তু আমাৰ তিলনিটো ৰাতি হয় কিন্তু জেগাৰ অসুবিধাৰ কাৰণে আৰু প্ৰশাসনে ক'লে যে মানে দিনা দিনে কৰিব ক'লে তেতিয়া সন্ধিয়াৰ পৰা কৰোঁতে কৰোঁতে মানে এই অলপ কাগজ শেষ হৈছে আপোনালোকে পৰৱৰ্তী যি কাজো আছে দহ দহা হয় ক'ত পাতিব কেনেকৈ ইয়াতে পাতিম পানীতে ডুবি আছে ঘৰটো ইয়াতে পতাব ডুবি থকা আজি তিলন তিনিদিন ন দিন ন দিন আপোনালোকৰ ইয়াত কিমান পানীত ডুবি আছে আপোনাৰ ঘৰ দুৱাৰ চল্লিছ ঘৰ মান হ'ব হয় কেতিয়াও পানীতে আছে পানীতে আছে যাব পৰা নাই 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 ইয়াত যে আপোনালোকৰ আছে হয় প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা কৰিছে আপোনালোকক খোৱা মেলা কৰা অন্যান্য সা সুবিধা দিছেনে নে আন কৰা দিছে একদম পা মানে চাউল দিছে চব মানে ভালেই সুবিধা দিছে সুবিধা দিছে হয় কিন্তু যিয়ে ন পিতৃ যি কৰ্ম সেই ইয়াত কৰিবলগীয়া অসুবিধা হোৱা নাই জানো অসুবিধাটো মানে বহুতেই হৈছে কিন্তু উপায় নাই আৰু কি কৰিব দখা চাদৱে কেনেকৈ পাতিব মানুহ দুনুহ মাতিব নে কেনেকৈ পাতিব নাই মানুহজনো মানে মাতিম যিমান মাতিব লাগিব ইমান নামাতোঁ এই গাঁৱৰ যিখিনি আছে আমাৰ ইয়াত এইখিনিতো মাতিবই লাগিব আৰু ওচৰৰ যি মিতিৰ কুটুম আছে সেইবিলাক মাতা হ'ব নিশ্চয়কৈ এনেদৰে দেখা গৈছে এই মথাউৰিৰ ওপৰত এই পৰিয়ালটো এতিয়াও আশ্ৰয় লৈ আছে ৰজনী বৈষ্ণৱ যিজন লোক যোৱা সোমবাৰে এই পানীত পৰি তেওঁ সৰলোকপ্ৰাপ্তি হ'ল আৰু আজি যিহেতু তিলনী আৰু তিলনিৰ কাম ইতিমধ্যে তেওঁলোকৰ নিশাৰ ভাগত বা সন্ধিয়া ভাগত তিলনী কামভাগ হয় আৰু দেখা গৈছে এই মুহূৰ্তত সেই কাম সমাপন হৈছে আৰু এই মথাউৰিটো তেওঁলোক আশ্ৰয় লৈ আছে যোৱা নটা দিন ইয়াতে আশ্ৰয় লৈ আছে যিহেতু যোৱা দুই জুলাইত হাতীমূৰাৰ যি মথাউৰি ভাঙি যি পলয়ংকাৰী বান্ধ হৈছিল বানৰ ফলত এই অঞ্চলটোৱে কেৰি বাকৰি জখলামতা এই অঞ্চলটোৰ যি মথাউৰি কাষতে তেওঁলোকৰ ঘৰ আছে এই অঞ্চলটোৰ ৰাইজ এতিয়া যোৱা নটা দিনেই মথাউৰিৰ ওপৰত আশ্ৰয় লৈ আছে আৰু সেই তাৰ মাজতে যোৱা সোমবাৰে আজি শুকাবহৰ ঘটনাটো সংঘটিত হ'ল ৰজনী বৈষ্ণৱ নৱজী প্ৰায় পয়সত্তৰ বছৰীয়া লোক তেওঁ এই পানীৰে পানীৰ কাষত যাওঁতেই তেওঁ পিছল খাই পানীত পৰি তেওঁ অলোকপ্ৰাপ্তি হয় তেওঁ ইয়াৰে এটা ইটা পতাৰ কৰ্মচাৰী আছিল তেওঁ ইটা পতাৰ দিশে যাওঁতেই পিছল খাই পানীত পৰি তেওঁৰ মৃত্যু হয় তাৰপিছত আজি যিহেতু আজি তেওঁ তিলনি আৰু তিলনী এনেদৰে দেখা গৈছে এই মথাউৰিটোৰ ওপৰতে তেওঁলোকে এই কামভাগ কৰিবলগীয়া হৈছে আৰু যি পৰৱৰ্তী দহা কাজ সেয়াও হয়তো ইয়াতে তেওঁলোকে পাতিব বা কৰ্মভাগ কৰিব যিহেতু তেওঁলোকৰ ইয়াত সেই যিধৰণে দহা গাজ পাতিব লাগে তেনেকুৱা স্থান নাই যাৰ এই মাথাউৰিতে যিহেতু তেওঁলোকে আশ্ৰয় লৈ আছে আৰু দেখা গৈছে তেওঁলোকে এইদৰে এতিয়াও এই মথাউৰিতে আছে আৰু আজি যিহেতু তিলনি সেই কামভাগ ইতিমধ্যে কৰিছে আৰু এনেদৰে দেখা গৈছে যি বান্ধ কলঙৰ বান্ধ বা হাতীমূৰা মাথাউৰি যি বান্ধ সৃষ্টি হৈছে কলিয়াবৰত যোৱা দুই জুলাইত হৈছিল তাৰ ফলত বহুতৰে ঘৰ কিন্তু এতিয়াও পানীৰ তলতে আছে বা হাতীমূৰা দাঁতি কাষৰীয়া অঞ্চলৰ ঘৰ সম্পূৰ্ণ এতিয়াও পানী আধালৈকে ডুব গৈ আছে কিন্তু এই পৰিয়ালটো বা এই লোকসকলে আশ্ৰয় লয় লোকসকল কেতিয়ালৈ নিজৰ ঘৰলৈ ঘূৰি যাব পাৰিব সেয়া পৰৱৰ্তী সময়তে গম পাব যে গম পোৱা যাব কিয়নো ব্ৰহ্মপুত্ৰ জলস্তৰ কেতিয়াবা বাঢ়ে কেতিয়াবা কমে